সুন্দৰ অনুভৱ, সঁচাকৈ বহুত ধুনীয়া, নিয়াৰিকৈ ছিষ্টেমেটিকেলি কামখিনি হৈ আছে। সকলোৰে সুবিধাৰ্থে সকলো ব্যৱস্থা দিয়া হৈছে। ছিনিয়ৰ চিটিজেন যিটো বয়সস্থ লোকসকলক বহা মেলা সুবিধাও দিয়া হৈছে, জিৰণি লোৱা সুবিধা দিয়া হৈছে, আৰু ইয়াত ভোট গ্ৰহণ ভোটৰ কাৰণে ছ'চিয়েল ডিষ্টেন্স মেইনটেইন কৰা হৈছে। সকলো ধৰণৰ সুবিধা দি সকলোৱে সুন্দৰভাৱে ভোট দিব পৰাকৈ ব্যৱস্থা ইয়াত কৰা হৈছে। দুয়োটা কেন্দ্ৰ মহিলাৰ দ্বাৰা পৰিচালিত হৈছে। ইয়াত সকলো সুৰক্ষা আছে কাৰণে সকলো ধৰণে শান্তিপূৰ্ণভাৱে ভোটদান ইয়াত হৈ আছে। ৰাইজে আনন্দ মনেৰে ভোট দিছে। ইয়াত অহা যোৱা অসুবিধা হোৱা নাই, মুকলি বোকা পানীও নাই, এইবাৰ বতৰো ভাল, সকলোৱে শান্তিপূৰ্ণভাৱে আহি ধুনীয়াকৈ ভোট দি পিনে যাব পাৰিছে। মহিলা ভাল লাগিছে, মহিলা বহুত এনাৰ্জেটিক হয়। আজি আমি সেইটো আকৌ প্ৰমাণিত হৈছে। আজি আমি খুব সোনকালে উঠি সকলো কাম সুচাৰুৰূপে কৰি এতিয়াও আমি ভোটদান কাৰ্য সুচাৰুৰূপে পৰিচালনা কৰি আছোঁ। ৰাইজৰ সঁহাৰি, বিপুল সঁহাৰি, ৰাইজে বহুত আহিছে খুব সোনকালৰ পৰা। তেওঁলোকে আহি আমাৰ ভোটদান কাৰ্য ভোটদান কেন্দ্ৰত আহি উপস্থিত হৈছেহি, আৰু আমি 7 বজাৰ পৰাই আমি ভোটদান কাৰ্য আৰম্ভ কৰিলোঁ। নাই, এতিয়ালৈকে কোনো ধৰণৰ বেমেজালি সৃষ্টি হোৱা নাই।